আপোনালোক সকলোকে স্বাগতম জানাইছো কুইক নিউজৰ অন্য এটি ভিডিঅ'লৈ। এগৰাকী হয় মই ইয়াত কথা কৈ আছো এছআই জোনমণি ৰাভাৰ। কোনোদিনেই অহংকাৰ নকৰা জোনমণি ৰাভা আৰু এই পৃথিৱীত নাই। শিশুসুলভ এটি সুন্দৰ মন আছিল জোনমণি ৰাভাৰ। জোনমণি ৰাভাৰ জীৱিত কালৰ এটি সুন্দৰ ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়ালো। আহকচোন চাওক জোনমণি ৰাভাৰ এটি শিশুসুলভ মন। ধুনীয়াকে পজ এটা, ধুনীয়াকে পজ, ধুনীয়াকে পজ এটা। এই এডালে কি মুখখন ফুলাই চুলাই পজ দিয়ে, আপোনাৰ ভায়েক ভায়েক লাগিছে।